পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ আপুনি যদি এজন হিতাধিকাৰী হয় তেনেহ'লে চৰকাৰে পি এম কিষাণৰ হিতাধিকাৰীসকলৰ কাৰণে কেইটামান ভাল খবৰ লৈ আনিছে আৰু যিসকল লোকে পি এম কিষাণৰ 16 নম্বৰ কিস্তিটোৰ কাৰণে ৱেইট কৰি আছে এই পইচাটো আপোনালোকৰ একাউণ্টত কেতিয়ালৈকে সোমাব ইয়াক লৈ এটা ভাল ইনফৰ্মেশ্যন আছে যিটো বিষয়ে আজি ভিডিঅ'টো আপুনি জানিব পাৰিব। আপুনি যদি এয়াৰটেল বা জিঅ' চিম ইউজ কৰে তেনেহ'লে এয়াৰটেল আৰু জিঅ'ই তেওঁলোকৰ ইউজাৰসকলৰ কাৰণে এটা ভাল খবৰ আনিছে আৰু এটা বেয়া খবৰ আনিছে যিটো বিষয়ে জানিবৰ কাৰণে আজি ভিডিঅ'টো আপুনি সম্পূৰ্ণৰূপে চাই থাকক। ৰাম মন্দিৰৰ 22 তাৰিখে অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানটোক লৈ এটা ডাঙৰ স্কেম চলি আছে যিটো স্কেমত আপুনিও পৰিব পাৰে আৰু আপোনাৰ ঘৰৰ সদস্যও পৰিব পাৰে। গতিকে স্কেমটো কি হয়নো ইয়াৰ পৰা আপুনি কেনেকৈ বাচিব পাৰিব সম্পূৰ্ণ বিষয়টোৰ বিষয়ে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকিব। অসম চৰকাৰে মহিলাসকলক যি 10,000 টকা দিয়াৰ কথা আছে আত্মসহায়ক গোটৰ মহিলাসকলক এই পইচাটোক লৈ চৰকাৰে এতিয়া ডাঙৰ এটা আপডেট মুকলি কৰিছে যিটো আপডেটৰ বিষয়ে যদি আপোনালোকে জানি নলয় তেনেহ'লে কিন্তু আপোনালোকে এই পইচাটোৰ পৰা বঞ্চিত হ'ব লাগিব। গতিকে এই আটাইখিনি ইনফৰ্মেশ্যন আপোনালোকে এইটো ভিডিঅ'তে লাভ কৰিব লগতে অন্য বহুতো খবৰ আছে। গতিকে হাতত চাই একাপ লৈ লওক। ভিডিঅ'টোত যদি আপুনি এতিয়ালৈকে লাইক এটা কৰা নাই লাইক এটা কৰি দিয়ক আৰু চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি লওক। এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিব কাৰণে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথমটো খবৰ আহিছে এয়াৰটেল আৰু জিঅ' ইউজাৰসকলৰ কাৰণে। আপুনি যদি এয়াৰটেল বা জিঅ' চিম ইউজ কৰে তেনেহ'লে আহিবলগীয়া কেইমাহমানৰ ভিতৰত আপোনালোকৰ যিসমূহ পেকৰ প্ৰাইচ আছে মানে আপোনালোকৰ যিসমূহ ৰিচাৰ্জ পেক আছে এই ৰিচাৰ্জ পেকসমূহৰ দামসমূহ আপুনি 5-10% ইনক্ৰিজ হোৱা দেখিবলৈ পাব পাৰে। কাৰণ এয়াৰটেল আৰু জিঅ'ই কৈছে যে পেকৰ প্ৰাইচ আছে এই প্ৰাইচসমূহ তেওঁলোকে বঢ়াব কিন্তু এটা ভাল খবৰ আছে তাৰ লগতে যিসমূহ ডাটা আছে সেইসমূহ বঢ়াই দিব। মানে ধৰি লওক আপুনি আগত বোলে 250 টকাত 2 GBকে আপুনি পাৰ মান্থ পায় এতিয়া সেই 250 টকীয়া পেকটো খুবমতে আপোনালোকৰ 300 টকা হৈ যাব পাৰে 400 টকাও হৈ যাব পাৰে। তেনেকুৱা ক্ষেত্ৰত কিন্তু যিটো আপুনি 2 GB ডাটা পাৰ ডে পাইছিলে সেই 2 GB ডাটাটো তেওঁলোকে বঢ়াই আপোনালোকৰ ধৰি লওক 2.5 GB বা 3 GB কৰি দিব। গতিকে আপুনি যদি এয়াৰটেল বা জিঅ' চিম ইউজ কৰে তেনেহ'লে আহিবলগীয়া সময়ত আপোনালোকৰ ৰিচাৰ্জ পেকসমূহৰ দাম আপুনি বঢ়া দেখিব পাৰে। আগবাঢ়ি যায় পিছৰটো খবৰলৈ। আপুনি যদি ADRE Grade 3 আৰু Grade 4 পৰীক্ষাসমূহত এপ্লাই কৰিছিলে আৰু কিবা ধৰি লওক আপোনালোকক কাৰেকশ্যন কৰিবলগীয়া আছে মানে কিবা আপুনি নামত কিবা ভুল কৰিলে এড্ৰেছত ভুল কৰিলে বা আপুনি নাম্বাৰ দিওঁতে কিবা ভুল কৰিলে তেনেহ'লে অহাকালি হৈছে লাষ্ট ডেট। যদি আপোনালোকে 18 জানুৱাৰী অৰ্থাৎ অহাকালিৰ ভিতৰত যদি আপোনালোকে সকলোবিলাক কাৰেকশ্যন কৰি নলয় তেনেকুৱা ক্ষেত্ৰত আপোনালোকে যিসমূহ ভুল কৰি থৈছিলে সেই ভুলসমূহ একে হৈ থাকিব আৰু পিছত আপোনালোকক কোনো আৰু কাৰেকশ্যন কৰা সুবিধা দিয়া নহ'ব। গতিকে আপুনি যদি এতিয়ালৈকে কাৰেকশ্যন কৰা নাই তেনেহ'লে সোনকালে আপুনি যিটো সেবাৰ অফিচিয়েল ৱেবছাইট আছে তাত গৈ মেলি আপোনালোকে যেনেকৈ এপ্লাই কৰিছিলে আপুনি অপশ্যন পাই যাব এডিট বুলি লগ ইন কৰি ল'ব। লগ ইন কৰি এডিট অপশ্যনটোত গৈ আপোনালোকৰ যিসমূহ ভুল আছে ভুলসমূহ আপুনি কাৰেকশ্যন কৰি ল'ব পাৰিব। হৈছে পিছৰটো খবৰলৈ। অসম চৰকাৰে ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ কাৰণে এটা ভাল খবৰ লৈ আনিছে। লগতে আপোনালোক সকলোৱে অৱগত যে অসম চৰকাৰে যিসকল লোকে নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰিছিলে সেই ৰেচন কাৰ্ডসমূহ বিতৰণ যোৱাকালিৰ পৰা তেওঁলোকে আৰম্ভ কৰি দিলে। গতিকে আপুনি যদি নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰিছে তেনেহ'লে আপোনালোকৰ অঞ্চলত ৰেচন কাৰ্ড বিতৰণ হৈছে নেকি খবৰ কৰি থাকিব। যেতিয়াই বিতৰণ কৰিছে বুলি গম পাই আপুনি কালেক্ট কৰি ল'ব। লগতে চৰকাৰে কৈছে যে যিসকল ৰেচন কাৰ্ড হোল্ডাৰ আছে তেওঁলোকে যদি ৰেচনৰ দোকানত গৈ কিবা বেমিজালিৰ সন্মুখীন কৰিবলগীয়া হৈছে মানে ৰেচন কাৰ্ড ৰেচন যদি ভালকৈ পোৱা নাই বা ধৰি লওক ৰেচন দোকানীয়ে আপোনালোকৰ লগত খেলি মেলি কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে এটা হেল্পলাইন নম্বৰ মুকলি কৰিছে যিটো হেল্পলাইন নম্বৰত আপুনি কল কৰি সকলোবিলাক কথা তেওঁলোকক ক'ব পাৰে। কোনোবাই ধৰি লওক আপোনালোকৰ ৰেচনৰ নামত পইচা লৈ আছে বা কিবা কৰি আছে তেনেহ'লে এই হেল্পলাইন নম্বৰটোত আপুনি কল কৰি ডাইৰেক্টলি তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব। অসম চৰকাৰে আত্মসহায়ক গোটৰ মহিলাসকলক যি 10,000 টকাকৈ পইচা প্ৰদান কৰিব বুলি কৈছে মানে আত্মসহায়ক গোটৰ যিসকল মহিলা আছে তেওঁলোকক ব্যৱসায় কৰিবৰ কাৰণে যিটো 10,000 টকা দিব বুলি কৈছে সেই পইচাটোৰ যিসমূহ ফৰ্ম আছে সেই ফৰ্মসমূহ চৰকাৰে এতিয়া একেলগে নিদিয়ে। মানে প্ৰথমে কৈছিলে যে আপোনালোকক এটা তাৰিখ দিব সেই তাৰিখটোতে গৈ আপুনি পঞ্চায়তৰ পৰা ফৰ্মসমূহ কালেক্ট কৰিব লাগিব কিন্তু যোৱাকালি এটা নতুন ইনফৰ্মেশ্যন আহিছে যে চৰকাৰে এতিয়া প্ৰত্যেক ডিষ্ট্ৰিক্টতে বেলেগ বেলেগ তাৰিখত ফৰ্মসমূহ মুকলি কৰিব। মই আপোনালোকৰ স্ক্ৰীণত সকলোবিলাক জিলাৰ তাৰিখসমূহ দি দিছোঁ যিমানকেইখন জিলাৰ বৰ্তমান ইনফৰ্মেশ্যন লাভ কৰিছোঁ নিউজত সকলোবিলাক আপোনালোকক দি দিছোঁ। আপোনালোক যদি এই আপোনালোক যোনকেইখন জিলাৰ সদস্য হয় সেইকেইখন জিলাত কোন কোন তাৰিখে দিব আপোনালোকে স্ক্ৰীণত চাই লওক আৰু সেইটো তাৰিখতে আপুনি গৈ পঞ্চায়তৰ পৰা ফৰ্মসমূহ কালেক্ট কৰিব লাগিব। আৰু এটা কথা মনত ৰাখিব ফৰ্মসমূহ কালেক্ট যদি আপুনি কৰিব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত কিন্তু আপুনি জেৰক্স কপি ইউজ কৰিব নোৱাৰে মানে ধৰি লওক আপুনি বোলে যাব নোৱাৰিলে আপোনাৰ ঘৰৰ ওচৰৰ মহিলাগৰাকীক আপুনি ফৰ্মখন আনিবলৈ ক'লে আৰু আপুনি জেৰক্স কৰি ল'ম বুলি ক'লে তেনেকুৱা ক্ষেত্ৰত নহ'ব। আপুনি নিজে যাব লাগিব ইণ্ডিভিজুৱেলি আপুনি ফৰ্ম এখন ল'ব লাগিব যিটো অৰিজিনেল কপি হয় সেই ফৰ্মখন আপুনি ছাবমিট কৰিলেহে আপোনাৰ একচেপ্ট হ'ব। যদি আপোনালোকে জেৰক্স কপি ছাবমিট কৰে তেনেকুৱা ক্ষেত্ৰত আপোনালোকক ডাইৰেক্টলি ৰিজেক্ট কৰি দিয়া হ'ব। আপোনালোকৰ যদি গাড়ীত ফাষ্টটেগ লাগি আছে তেনেহ'লে 31 জানুৱাৰী আগতে যদি আপোনালোকৰ ফাষ্টটেগৰ KYC আপুনি কৰা নাই তেনেহ'লে কৰি ল'ব লাগিব। যদি নকৰে তেনেহ'লে আপোনালোকৰ যিটো ফাষ্টটেগ আছে সেইটো ডিএক্টিভেট কৰি দিয়া হ'ব নহ'বা ব্লেকলিষ্টটো কৰা হ'ব পাৰে। গতিকে আপোনালোকৰ যদি ফাষ্টটেগত আপুনি KYC কৰা নাই কিন্তু পইচা আছে পইচা থাকিলেও আপোনালোকে যদি KYC কৰি নলয় তেনেহ'লে 31 জানুৱাৰী আগত আপোনালোকৰ মানে 31 জানুৱাৰীৰ ভিতৰত যদি আপুনি কৰি নলয় তেনেহ'লে তাৰপিছত এইসমূহ আপোনাৰ ডিএক্টিভেট
নহবা ব্ল্যাকলিষ্ট কৰি দিয়া হ'ব পাৰে। গতিকে আপোনালোকে যদি KYC কৰা নাই তেনেহ'লে সোনকালে আপুনি KYCটো কৰি লওক। শচীন তেণ্ডুলকাৰ এটা ডাঙৰ সমস্যাৰ সন্মুখীন হৈছে। আপোনালোকে যদি টুইটাৰ ইউজ কৰে তেনেহ'লে যোৱা কেইদিনমানৰ আগত তেওঁ নামৰ এটা এপ্লিকেশ্যনে কি কৰিলে, এটা ফেক ভিডিঅ' বনালে আৰু সেই ভিডিঅ'টো তেওঁ সম্পূৰ্ণ ফেচটো ল'লে, তেওঁ সম্পূৰ্ণ বডিটো লৈ এটা ভিডিঅ' বনালে, যিটো ভিডিঅ'ত হুবহু তেওঁৰ নিচিনা কথা কৈ এটা এপ প্ৰমোট কৰা দেখুওৱা গ'ল। এটা গেম্বলিং এপ, মানে যোৱা এপ এটা তেওঁ প্ৰমোট কৰা দেখুওৱা গৈছে আৰু বহুতে ভাবিলে যে সেইজন শচীন তেণ্ডুলকাৰ হয়। তেওঁ সেই ভিডিঅ'টোত কৈছিলে যে মোৰ ছোৱালীয়েও এই এপটোত গেম খেলি পইচা ইনকাম কৰে, এনেকৈ এনেকৈ কিছুমান কৰি ফেক AI ইউজ কৰি শচীন তেণ্ডুলকাৰ সম্পূৰ্ণ এটা ভিডিঅ' বনাইছিলে, যিটো পিছতে শচীন তেণ্ডুলকাৰে সেই এপ্লিকেশ্যনটোৰ ওপৰতে একশ্যন লৈছে। গতিকে আপোনালোকৰ ক্ষেত্ৰতো যদি এনেকুৱা কিবা সমস্যা আপুনি সন্মুখীন হ'বলগীয়া হয় আহিবলগীয়া সময়ত, ধৰি লওক কোনোবাই আপোনাৰ ফটো ইউজ কৰি কিবা ভিডিঅ' বনাইছে, কিবা ফটো বনাইছে, বা ধৰি লওক অন্য কিবা খেলিমেলি কৰিছে, তেনেহ'লে আপোনালোকে প্ৰথম কথাটো হৈছে মনে মনে নাথাকিব, লগালগ আপুনি পুলিচ থানাত গৈ মেলি কমপ্লেইন কৰিবগৈ। যদি আপোনালোকে মনে মনে থাকে, পিছত আপোনাৰ নামত যদি কোনোবাই কিবা স্কেম কৰি দিয়ে, কিন্তু পিছত আপুনি সমস্যাৰ সন্মুখীন কৰিবলগীয়া হ'ব পাৰে। সেইকাৰণে আপোনালোকৰ লগত যদি কোনোবাই এনেকুৱা ধৰণৰ কিবা স্কেম কৰে, আপুনি লগালগ কমপ্লেইন কৰিব পুলিচ থানাত। আৰু পৰাপক্ষত আপোনালোকে ছ'চিয়েল মিডিয়া যিটো বস্তু আছে এইটো অলপ কমকৈ ইউজ কৰিব, মানে আপোনাৰ লাইফৰ সকলোবিলাক আপডেট আপুনি তাত দি থকাৰ প্ৰয়োজন নাই। ফেচবুক ইনষ্টাগ্ৰামত আপুনি যদি 24 ঘণ্টাৰ ভিতৰত 3-4খনকৈ ফটো আপলোড কৰে, সেই মানুহবিলাকে আপোনাৰ এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনসমূহ লৈ আপোনাক স্কেম কৰাৰ বেছি সুবিধা পায়। গতিকে আপোনালোকে যিমান পাৰে কমকৈ ইউজ কৰিব, আৰু এনেকুৱা ধৰণৰ সমস্যা যদি আপুনি সন্মুখীন হ'বলগীয়া হয় লগালগ আপুনি পুলিচৰ সহায় ল'ব। আগবাঢ়ি যায় পিছৰটো খবৰলৈ। ৰাম মন্দিৰৰ যিটো 22 তাৰিখে অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠান, এই অনুষ্ঠানটোক লৈ এতিয়া ডাঙৰ এটা স্কেম চলি আছে, যিটো স্কেমৰ কবলত আপুনিও পৰিব পাৰে, আপোনাৰ ঘৰৰ সদস্যও পৰিব পাৰে। আৰু এই স্কেমটোত আপোনাক এনেকৈ পেলোৱা যাব যে আপুনি নিজেই গম নাপাব যে আপুনি এটা স্কেমৰ সন্মুখীন হৈছে। কেইটামান দুষ্ট চক্ৰই এতিয়া কি কৰিছে, মানে স্কেমাৰে কি কৰিছে, কিছুমান স্কেনাৰ উলিয়াইছে, স্কেনাৰটোৰ ওপৰত তেওঁলোকে লিখি দিছে যে এই স্কেনটোত আপোনালোকে স্কেন কৰি ৰাম মন্দিৰৰ কাৰণে ডাইৰেক্টলি আপুনি দান দক্ষিণা দিব পাৰিব। কাৰণ আমাৰ ধৰি লওক এতিয়া অসমৰে হওক বা অন্য কোনোবা ডিষ্ট্ৰিক্ট বা জিলাৰ বা ষ্টেটৰ মানুহে যদি ধৰি লওক ডাইৰেক্টলি তেওঁলোকে দান কৰিব বা কিবা এটা অপশ্যন পাই যায়, তেওঁলোকেতো দান কৰিবই, কাৰণ তালৈ গৈ মেলি দান কৰিবতো নিশ্চয় নোৱাৰে। সেইকাৰণে ডাইৰেক্টলি তেওঁলোকে স্কেন কৰি দান কৰিব বিচাৰিব। আৰু সেইটোৰ সহায় লৈ এতিয়া কি কৈছে, বহুতো স্কেমাৰে নিজৰ কিছুমান স্কেন উলিয়াইছে, উলিয়াই মেলি ছ'চিয়েল মিডিয়াত এইটো ভাইৰেল কৰি দিছে যে আপোনালোকে এই স্কেনটোত যদি স্কেন কৰি পইচা দিয়ে তেনেহ'লে ডাইৰেক্ট যিটো দান আছে সেই দানটো ৰাম মন্দিৰৰ কাৰণে আহি যাব। লগতে তেওঁলোকে হোৱাটছআপত কিছুমান মানুহক মেছেজ কৰিছে যে আপুনি ডাইৰেক্টলি যদি VIP ছিটৰ কাৰণে আপোনালোকে যদি আহিব বিচাৰে, মানে VIP ছিট যদি ল'ব বিচাৰে বা 22 তাৰিখৰ অনুষ্ঠানটো যদি আপুনি থাকিব বিচাৰে, তেনেহ'লে আপোনালোকক আমি VIP টিকেট দিম, আপোনালোকে ইমানটো পইচা পে'মেণ্ট কৰিলে আপোনালোকে ইয়াত এই অনুষ্ঠানটোত আপোনালোক আহিব পাৰিব। গতিকে এনেকুৱা ধৰণৰ কিছুমান স্কেমৰ এতিয়া কবলত মানুহ পৰিছে। গতিকে আপোনালোকলৈ ধৰি লওক কোনোবা মানুহে যদি ফোন কৰি এনেকুৱা ধৰণৰ কিবা আপোনালোকক স্কেম কৰিবলৈ চেষ্টা কৰে, বা হোৱাটছআপত কিবা মেছেজ আহে, বা ফেচবুকতে হওক, ইনষ্টাগ্ৰামতে হওক, বা হোৱাটছআপৰ কাৰোবাৰ ষ্টেটাছত যদি আপুনি কেনেবাকৈ কিবা স্কেনাৰ পাই যায় যে স্কেনটো কৰি আপোনালোকে ৰাম মন্দিৰৰ কাৰণে ডাইৰেক্টলি দান কৰিব পাৰিব, তেনেহ'লে ভুলতো এইবিলাক নকৰিব, এইসমূহ হৈছে স্কেম, আপোনালোক এইসমূহৰ পৰা বাচি থাকিব। আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ বৰ্তমান যিমানে দিন চাপি আহিব মানুহে এই স্কেমটো কৰিবলৈ বেছিকৈ চেষ্টা কৰিব, যাতে মানুহ সকলো বাচি থাকে, সেইকাৰণে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আগবাঢ়িছে পিছৰটো খবৰলৈ। PM কিষাণ সন্মান নিধি আঁচনিখনক লৈ এটা যথেষ্ট ভাল খবৰ আহিছে। বহুতো নিউজ চেনেলত এই কথাৰ প্ৰকাশ পাইছে আৰু অলমষ্ট এইটো কনফাৰ্ম বুলি আপুনি ক'ব পাৰে, কিন্তু ফাইনেল অফিচিয়েল মোহৰটো এতিয়াও লগা নাই বাৰু। আহিবলগীয়া যিখন বাজেট, এই বাজেটখনত PM কিষাণত যিটো পইচা আছে এই পইচাটো চৰকাৰে বঢ়াব বুলি এতিয়া কৈছে। মানে আপোনালোকে যিটো এতিয়া যিটো 2000-2000 আপোনালোকে 3টা কিস্তি লাভ কৰে 6000 টকা, এই পইচাটো এতিয়া বঢ়াই তেওঁলোকে 3000 বা 4000 কৰিব পাৰে। যিহেতু ইলেকশ্যনো আহি আছে, চৰকাৰে সেই বাজেটটোত তেওঁলোকে PM কিষাণৰ যিটো পইচা সেই পইচাটো বঢ়োৱাৰ কথাও ক'ব পাৰে। লগতে মহিলাসকলৰ কাৰণে কিছুমান আঁচনি লৈ আনিব পাৰে, সম্পূৰ্ণভাৱে বিনামূলীয়া কিছুমান তেওঁলোকে আঁচনি মুকলি কৰিব পাৰে, যিসমূহ আঁচনিত আপোনালোকে পইচা লৈ মেলি পইচাটো ঘূৰোৱাৰ কোনো প্ৰয়োজন নাথাকে আৰু আপুনি ডাইৰেক্টলি সেই পইচাটো ইউজ কৰি আপুনি ব্যৱসায় কৰিব পাৰে, বা কম ইণ্টাৰেষ্টত আপোনালোকক চৰকাৰে পইচা দিয়া বা দিয়াৰ কিবা স্কিম উলিয়াব পাৰে। আৰু 16 নম্বৰ কিস্তিত যি 2000 টকা পইচা, এই পইচাটো আপোনালোকৰ একাউণ্টত কেতিয়া সোমাব চাওক, যিহেতু এতিয়া ইনফৰ্মেশ্যন অহা মতে 15 তাৰিখলৈকে বা 14-13 তাৰিখলৈকে তেওঁলোকে এটা শিবিৰ অনুষ্ঠিত কৰি আছিলে, যিটো প্ৰত্যেকখন ষ্টেটতে হৈছিলে। সেই শিবিৰটো এতিয়া ৰিচেণ্টলি ক্লজ হৈছে। গতিকে নিউজৰ মতে আপোনালোকে ফেব্ৰুৱাৰী মাহৰ প্ৰথম ভাগত বা ফেব্ৰুৱাৰী মাহৰ লাষ্টৰ ভাগতে আপোনালোকে 16 নম্বৰ কিস্তিৰ পইচাটো লাভ কৰিব বুলি কৈছে। কাৰণ এতিয়াও বহুতো মানুহ এনেকুৱা আছে যি KYC কৰা নাই, বা বহুতে কৰিলে কিন্তু এতিয়াও আপডেট হোৱা নাই। গতিকে সেইফালৰ পৰা এতিয়া তেওঁলোকে কৈছে যে এই যিটো পইচা আপোনালোকে ফেব্ৰুৱাৰী মাহতে লাভ কৰাৰ সম্ভাৱনা আছে। গতিকে আপুনি যদি PM কিষাণৰ এজন হিতাধিকাৰী হয় আৰু আপোনাৰ যদি KYC কৰা নাই, লেণ্ড চিডিং বা আপোনাৰ অন্য কিবা যদি খেলিমেলি হৈ আছে, সোনকালে ঠিক কৰি লওক। কাৰণ কিস্তি দিয়াৰ সময়ত যদি আপোনালোকে এইসমূহ কৰিবলৈ যায় তেনেহ'লে কিন্তু আপুনি কিস্তিৰ পইচাসমূহ লাভ
নকৰিব। গতিকে এইকেইটা আছিলে যে আপোনালোকে দিবলগীয়া ইনফৰমেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব। কিবা সুধিবলগীয়া থাকিলে আপুনি ডাইৰেক্টলি মোৰ ইনষ্টাগ্ৰামটো কণ্টেক্ট কৰিব পাৰে। লগতে আমাৰ হোৱাটছআপৰ চেনেল আৰু গ্ৰুপত যদি জইন কৰা নাই, টেলিগ্ৰাম চেনেলটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈছোঁ, তাতে হোৱাটছআপৰ চেনেল আৰু গ্ৰুপৰ লিংক পাই যাব, আপুনি জইন কৰি ল'ব পাৰিব। লগতে অন্য ভিডিঅ'লৈ ধন্যবাদ।